নমস্কাৰ সকলোকে স্বাগতম জনাই আৰম্ভ কৰিবলৈ লৈছোঁ আজিৰ অন্য এটি ভিডিঅ'। আজি আছোঁ মই আপোনালোকৰ জানিয়ে আপোনালোকৰ স্বাগত মটৰ্ছ মহিন্দ্ৰা ফাষ্ট চইচৰ স্বাগত মটৰ্ছত আহিছোঁ। আজি কিছুমান আপোনালোকৰ নতুন কালেকশ্যন আছে, কালেকশ্যনবোৰ দেখুৱাই থাকিম। কিন্তু মই আপোনালোকৰ যি ডিটেইল ৱাকৰণ ৰিভিউ দিওঁ, আজি ডিটেইল ৱাকৰণ ৰিভিউ দিবলৈ ওলাইছোঁ আপোনালোকৰ ৰেনৰ যিটো আপোনালোকৰ হেচবেগ ছেগমেণ্টত আহে কুইডৰ। মই আপোনালোকক ৰিভিউটো দিব ওলাইছোঁ, একদম টপ এণ্ড মডেল RXT মডেলৰ মই আপোনালোকক ৰিভিউটো দিব ওলাইছোঁ। যদি আমি টোটেল ডাইমেনশ্যনৰ কথা ক'বলৈ যাওঁ, ডাইমেনশ্যন ৱাইজ চাবলৈ গ'লে গাড়ীখন লেন্থ আহে আপোনাৰ 3731 মিলিমিটাৰ আপোনালোকৰ লেন্থ আহে, টোটেল উইথ আহে 1589 মিলিমিটাৰ উইথ। যদি আমি হাইটটো ক'বলৈ যাওঁ 1474 মিলিমিটাৰ। যদি আমি হুইল বেছৰ কথা ক'বলৈ যাওঁ 2422 মিলিমিটাৰ। আৰু গ্ৰাউণ্ড ক্লিয়াৰেঞ্চৰ কথা ক'বলৈ যাওঁ 184 মিলিমিটাৰ ইয়াৰ গ্ৰাউণ্ড ক্লিয়াৰেঞ্চ। গতিকে এনেকুৱা ধৰণৰ টোটেল আপোনালোকৰ অভাৰভিউ, আপোনালোকৰ স্পেচিফিকেশ্যন মানে লেন্থ ৱাইজ বা কিবা ৱাইজ, গতিকে সেনেকুৱা ধৰণৰ। আৰু যদি চাবলৈ যাওঁ আপোনালোকৰ দুপাৰ আপোনালোকৰ ৰিম'ট চেণ্টাৰ লুকিং আহে, লক আনলক এপাৰ আপোনালোকৰ নৰ্মেল কি আৰু এপাৰ আপোনালোকৰ ৰিম'ট চেণ্টাৰ লুকিং আহে, য'ত লক আৰু আনলক দুটা বটন দিয়া আছে। ইয়াৰ আপোনালোকৰ RXTৰ বেজিঙো দিয়া আছে। যদি চাবলৈ যাওঁ এইখন গাড়ী 2019ৰ হিচাপত 2019 মডেল হয়, 2019ৰ হিচাপত একদম ৱেল মেইনটেইন গাড়ী। এতিয়া আহিল মেইন কথা, গাড়ীখনৰ ফ্ৰণ্ট ফেচিয়াৰ কথা ক'বলৈ যাওঁ। যদি ফ্ৰণ্ট ফেচিয়াৰ কথা ক'বলৈ যাব লাগে, আৰু যদি ক'বলৈ যাওঁ ইয়াত ক্ৰোম ৱৰ্ক বহুত কৰা আছে গাড়ীখনত, মানে ক্ৰোম ৱৰ্ক বহুত হৈছে। ইয়াৰ আপোনালোকৰ হেডলেম্পৰ কথা ক'বলৈ যাওঁ, ৰিফ্লেক্টৰ বেছ হেলোজেন হেডলেম্প, ইয়াৰ টাৰ্ণ ইণ্ডিকেটৰ হেলোজেনত। ইয়াৰ যদি চাবলৈ যাওঁ ক্ৰোম চাৰাউণ্ডিং আছে, আৰু ইয়াৰ আপোনালোকৰ ফগ লেম্প আছে হেলোজেনত। ইয়াৰ এনেকুৱা ধৰণৰ আপোনালোকৰ ক্ৰোম এলিমেণ্টৰ গ্ৰিল দিয়া আছে। মাজত আপোনাৰ যদি চাবলৈ যাওঁ ইয়াত ৰেনুৱেল্টৰ আপোনালোকৰ লগো দিয়া আছে। এনেকুৱা ধৰণৰ আপোনালোকৰ কণ্ডিশ্যন মই যদি বাহিৰৰ পৰা দেখুৱাবলৈ যাওঁ, এনেকুৱা ধৰণৰ সম্পূৰ্ণ। আৰু ইয়াৰ আপোনালোকৰ ফৰ কুইড বুলি এখন এটা ছেফটি বাম্পাৰ লগোৱা আছে। কিন্তু আৰু ইয়াৰ আপোনালোকে যদি চাবলৈ যাওঁ ইয়াত আপোনালোকৰ টুইং হুক দিয়া আছে সম্পূৰ্ণ। ফ্ৰণ্ট ফেচিয়াটো এনেকুৱা, ইয়াত ছেফটি বাম্পাৰ লগোৱা আছে, যদিও মই ছেফটি বাম্পাৰ লগাব নিদিওঁ যিহেতু এয়াৰবেগ থকা গাড়ী। গতিকে ছেফটি বাম্পাৰ লগালে ইয়াত চেঞ্চৰ থাকে, যদি কিবা নকৰক ভগৱানে কিবা এটা হওক, ইয়াত চেঞ্চৰত আপোনালোকৰ ইম্পেক্ট নপৰে। আৰু যদি চাবলৈ যাওঁ একদম মেটেলিষ্টিক কালাৰ, একদম এটা গোল্ডেন টাইপৰ ইয়াত কালাৰ দিয়া আছে। আৰু যদি এইফালে চাবলৈ যাওঁ এইফালে আপোনালোকৰ ৱাশ্বাৰ দিয়া আছে, আপোনালোকৰ এডাল মাত্ৰ ৱাইপাৰ দিয়া আছে। ইয়াত আপোনালোকৰ কিন্তু ক্ৰেক আছে দেই এইখনত, মই সেইটো আপোনালোকক আগতে কৈ দিছোঁ। এতিয়া যদি আমি ছাইড প্ৰফাইললৈ চাবলৈ যাওঁ, ছাইড প্ৰফাইলত আছে আপোনালোকৰ ইয়াত টাৰ্ণ ইণ্ডিকেটৰ দিয়া আছে, আপোনালোকৰ জেকেৰ আপোনালোকৰ টায়াৰ দিয়া আছে। আৰু টায়াৰ ছেকশ্যন যদি চাবলৈ যাওঁ 155/80 আৰ 13 ইঞ্চিৰ। আগপিনে আপোনাৰ গোটেইকেইটা আপোনালোকৰ ষ্টীল ৰিম, হুইল কেপ দিয়া আছে, আগপিনে ডিস্ক ব্ৰেক, পিছপিনে আপোনালোকৰ ড্ৰাম ব্ৰেক পাব। ইয়াত আপোনালোকৰ এনেই নতুন এটা ডিজাইন দিয়া আছে। ইয়াত আপোনালোকৰ সম্পূৰ্ণ বডি কালাৰ আপোনালোকৰ IRVM আহে, ইয়াত ক্ৰোমৰ কৰা আছে। ইয়াত যদি চাবলৈ যাওঁ ইয়াত আপোনালোকৰ এনেকুৱা ধৰণৰ ছিষ্টেম, সম্পূৰ্ণ ক্ৰোম এনেকুৱাকৈ দিয়া আছে। ইয়াত আপোনালোকৰ মানে খোলা ডোৰ অপেনাৰ দিয়া আছে, আৰু এইফালে আপোনালোকৰ ডোৰ অপেনাৰ। ওপৰলৈ চাবলৈ যাওঁ যদি ইয়াত আপোনালোকৰ ৰুফৰেল দিয়া আছে, ইয়াত আপোনালোকৰ এণ্টিনা দিয়া আছে। এতিয়া যদি আমি বেক প্ৰফাইলৰ কথা ক'বলৈ যাওঁ, বেক প্ৰফাইলত আপোনালোকৰ এনেকুৱা ধৰণৰ গোটেই আপোনাৰ ছিষ্টেমটো বেক প্ৰফাইলত এনেকুৱা। এতিয়া যদি আমি চাবলৈ যাওঁ ইয়াত আপোনালোকৰ আফটাৰ মাৰ্কেট চাৰ্কফিন এণ্টিনা, ইয়াত আফটাৰ মাৰ্কেট লগোৱা আছে, সৰুকৈ এটা স্পইলাৰ। ইয়াত যদি চাবলৈ যাওঁ হাইমাউণ্ট ষ্টপ লেম্প, মানে ডিফকাৰ ৱা মানে চিফকাৰ একো নাই, ৱাইপাৰ ৱাশ্বাৰ। ইয়াত যদি চাবলৈ যাওঁ সম্পূৰ্ণ তেল লেম্প আপোনালোকৰ হেলোজেন ইউনিটত, হেলোজেন ছেটআপত দিয়া আছে। ইয়াত ক্ৰোমৰ কাম কৰা আছে, ৰেনুৱেল্টৰ বেজিং, কুইডৰ ব্ৰেণ্ডিং, ৰেনুৱেল্টৰ ব্ৰেণ্ডিং ইয়াত আপোনালোকৰ। আৰু ইয়াৰ আপোনালোকৰ বুট তেল গেট ৰিলিজৰ কাৰণে এইটো দিয়া আছে। ইয়াৰ আপোনাৰ কেমেৰা দিয়া আছে, যদি আনলক কৰি দিওঁ ইয়াৰ আপোনাৰ এই বুট তেল গেট ৰিলিজৰ বটনখিনি ইয়াত দিয়া আছে। ইয়াৰ আপোনাৰ তেল গেট ৰিলিজ এইফালে চাবলৈ যাওঁ যদি এনেকুৱা ধৰণৰ আপোনালোকৰ সম্পূৰ্ণ এণ্ট্ৰেঞ্চ পাব। আৰু যদি ইয়াত চাবলৈ যাওঁ আফটাৰ মাৰ্কেট আপোনালোকৰ JBLৰ আপোনালোকৰ দুটা স্পীকাৰ লগোৱা আছে, পাৰ্চেল ট্ৰেক কোনো ধৰণৰ স্পীকাৰ নাহে, ইয়াৰ আপোনালোকৰ স্পীকাৰ দুটা কিন্তু লগোৱা আছে। আৰু যদি এইফালে চাবলৈ যাওঁ এইফালে আপোনালোকৰ বুট স্পেচ দিয়া আছে, 279 অৰ্থাৎ 280 লিটাৰৰ আপোনালোকৰ বুট স্পেচ ইয়াত আপোনালোকে পাই যাব। গতিকে এনেকুৱা ধৰণৰ ইয়াত আপোনালোকৰ স্পীকাৰৰ গোটেই ছিষ্টেমখিনি ইয়াত দিয়া আছে। ইয়াত 280 লিটাৰৰ বুট স্পেচ, ইয়াত আপোনালোকৰ সম্পূৰ্ণ নতুন হৈছে ষ্টেপনিও। গতিকে এনেকুৱা ধৰণৰ সম্পূৰ্ণ কণ্ডিশ্যন। এতিয়া ইয়াক আমি জপাই দিলোঁ, গতিকে সম্পূৰ্ণ লুক আউটটো এনেকুৱা ধৰণৰ হৈ আছে।
এতিয়া আমি আর এক্সটেরিয়র টু আর বাহির টু আপনার এনেকা ধরনের হয়ে গেল। এটা যদি আমি ইন্টেরিয়র করব লাগে, ইন্টেরিয়র আপনার এইফালে আপনার দিয়া আছে। গাড়িখান যদি চাবলে যে আফটার মার্কেট কাম বহুত হয়েছে গাড়িখান, এটা যদি চাবলে ইয়ার আপনার সেন্টার লোক কাম নক মেনুয়েলও আপনার অপশন দিয়া আছে। আর যদি ইয়াত চাবলে যাও ইয়ার আপনার এনে ধরনের সম্পূর্ণ একদম ফিট এন্ড ফাইন কন্ডিশনত হয়ে আছে। আর যদি চাবলে যাও কি কুইডর আপনার স্কিপলেট দিয়া আছে। এটা আমি ইয়াত কি ইনসার্ট করে লো, যদি কি ইনসার্ট করব লাগে এই সিস্টেম ইয়ার আপনার এইটু অন হয়ে গেল। যদি চাবলে যাও এইফালে আপনার সম্পূর্ণ রোডের কারণে এই সিস্টেমটা হয়েছে। আপনার সম্পূর্ণ 5,225 কিলোমিটার টোটেল আপনার গাড়িখন চলিছে। আর যদি চাবলে যাও এইফালে আপনার ফিউল গ্যাস, এইফালে গোটেইখিনি আপনার ওয়ার্নিং খিনি দিয়া আছে। আপনার ট্রেকশন কন্ট্রোল দিয়া আছে, ব্যাটারি আপনার মানে স্টিয়ারিং ইন্ডিকেটর আৰু আপোনালোকৰ এইফালে হেডলেম্প চেডলেম্প গোটেইখিনি আপোনালোকৰ ইয়াত দিয়া আছে। যদি চাবলৈ যাওঁ ইয়াৰ আপোনালোকৰ আফটাৰ মাৰ্কেট মডিফিকেশ্যনত ইয়াৰ আপোনালোকৰ এইটো আপোনালোকৰ লগোৱাই লৈছে। আৰু যদি এইফালে চাবলৈ যাওঁ সম্পূৰ্ণ 7 ইঞ্চ আপোনালোকৰ টাচ স্ক্ৰীণ ইনফোটেইনমেণ্ট চিষ্টেম, এণ্ড্ৰইডতো এপল কাৰ প্লে মানে তাৰেদি চলে, উইদাউট ৱাৰেদি ইয়াত নচলে। ইয়াত আপোনালোকৰ প্লাছ মাইনাছ ভলিউমৰ কাৰণে ইয়াত আপোনালোকৰ পাৱাৰ বটম, ইয়াত যদি চাবলৈ যায় ইয়াৰ আপোনালোকৰ মেপ চেপ গোটেইখিনি চিষ্টেম দিয়া আছে। ইয়াৰ আপোনালোকৰ সম্পূৰ্ণ এচিৰ কণ্ট্ৰলখিনি, ইয়াৰ আপোনালোকৰ হেজাৰ্ড লেম্পৰ বটম, ইয়াত পাৱাৰ উইণ্ড, আপোনালোকৰ ৰোল ডাউনৰ কাৰণে বটম, ইয়াত টোটেল চেণ্টাৰ লকিঙৰ গোটেই মামলাটো দিয়া আছে। এইফালে যদি চাবলৈ যায় এইফালে আপোনালোকৰ দুটা কাপ হোল্ডাৰ, ইয়াত মানে 12V পাৱাৰ আউটলেট, আৰু ইয়াত যদি চাবলৈ যাওঁ ইয়াৰ আপোনালোকৰ 5-speed মেনুৱেল ট্ৰান্সমিশ্যন হেণ্ডব্ৰেক দিয়া আছে। আৰু যদি ইয়াত চাবলৈ যাওঁ এই পুছ কৰিলে ইয়াৰ আপোনালোকৰ সম্পূৰ্ণ এই যি এটা মানে গ্ল'ভ বক্স ওলাই যায়, আৰু তলতো এটা আপোনালোকৰ গ্ল'ভ বক্স দিয়া আছে। ইয়াত আপোনালোকৰ এচি ভেণ্ট দিয়া আছে, ইয়াত টুইটাৰ আৰু চৰি ইয়াত আপোনালোকৰ স্পীকাৰ দিয়া আছে, ইয়াত টুইটাৰ দিয়া নাই। এইফালে যদি চাবলৈ যাওঁ এইফালে আপোনালোকৰ মানে ছানভাইজাৰ দিয়া আছে, এইফালে ছানভাইজাৰ, ইয়াত আপোনালোকৰ মাইকৰ কণ্ট্ৰলখিনি দিয়া আছে, মানে মাইকটো দিয়া আছে। ইয়াত আপোনালোকৰ অন অফৰ কাৰণে দিয়া আছে। ইয়াৰ আপোনালোকৰ পিছফালে আপোনালোকে যে সেই দেখিলে ইয়াত তাৰ স্ক্ৰীণখন দিয়া আছে, অৰ্থাৎ যদি আমি গাড়ীখন বেক যদি কৰোঁ আপোনালোকে চাওক ইয়াৰ আপোনালোকৰ সম্পূৰ্ণ গোটেইখিনি চিষ্টেম আহিছে। ইয়াৰ আপোনালোকৰ এডাপটিভ গাইডলাইনৰ সৈতে গোটেইখিনি চিষ্টেমটো ইয়াত আহিছে। গতিকে এনেকুৱা ধৰণৰে আপোনালোকৰ কণ্ডিশ্যনটো। এতিয়া যদি আমি ইয়াৰ ছেফটি আৰু যদি আপোনালোক ক'ব ৰৈ গ'ল ইয়াৰ আপোনালোকৰ ষ্টিয়াৰিং, ইয়াত যদি চাবলৈ যাওঁ ইয়াৰ আপোনালোকৰ হেডলেম্পৰ কণ্ট্ৰল, ইয়াত ৱাইপাৰৰ কণ্ট্ৰল, সম্পূৰ্ণ আপোনালোকৰ ইলেক্ট্ৰিক ষ্টিয়াৰিং দিয়া আছে সম্পূৰ্ণ আপোনালোকৰ। যদি চাবলৈ যাওঁ এই চাওক সম্পূৰ্ণ আপোনালোকৰ একদম স্মুথ আপোনালোকৰ এই চিষ্টেমটো। এতিয়া যদি আমি ইয়াৰ ছেফটি ফিচাৰ্ছৰ কথা যদি ক'ব, আৰু ইয়াতো চাওক ইয়াতো আপোনালোকৰ সম্পূৰ্ণ ইয়াত যি মালখিনি আছে ইয়াতো সম্পূৰ্ণ আপুনি মুভি মানে যিকোনো আপোনালোকৰ ছেটিংছ বা কিবা গোটেইখিনি ইয়াতো আপোনালোকৰ সেই কৰি ল'ব পাৰে। সম্পূৰ্ণ JBLৰে গোটেই চিষ্টেমখিনি ইয়াত আহে। এতিয়া যদি আমি ইয়াৰ ছেফটি ফিচাৰ্ছৰ কথা যদি ক'বলৈ যাওঁ, ডুৱেল এয়াৰ বেগ আছে, ABS আছে, ছিট বেল্ট ৱাৰ্নিং আছে, ছিট বেল্ট ৰিমাইণ্ডাৰ আছে, চাইল্ড ছেফটি লক আছে, তাৰ ABS EBD এইখিনি আপোনালোকৰ 1 beep 80 কিলোমিটাৰত মানে বিপ আপোনালোকৰ মানে 1 beep কৰে একবাৰ মানে আপোনালোকক দেখুৱাই দিয়ে। আৰু ইঞ্জিন আপোনালোকৰ ইমবিলাইজাৰ এনেকুৱা ধৰণৰ আপোনালোকৰ একদম নৰ্মেল আপোনালোকৰ ছেফটি ফিচাৰ্ছ দিয়া আছে। এতিয়া বলক আমি ইয়াৰ পিছপিনৰ ৰ'লৈ ইয়াক আমি আগবাঢ়ো। আৰু যদি ইফালে চাবলৈ যাওঁ ইয়াৰ আপোনালোকৰ আগৰ বনেট খোলা লিভাৰটো দিয়া আছে। আৰু যদি চাবলৈ যাওঁ প্ৰায় 37 লিটাৰ আপোনালোকৰ ফিউল টেংক কেপাচিটি ইয়াত দিয়া আছে। ইয়াত এনেকুৱা ধৰণৰ আপোনাৰ এইফালেদি গৈ আপোনালোকক দেখুৱাওঁ, ইয়াত যদি চাওঁ এনেকুৱা ধৰণৰ আপোনালোকৰ ড'ৰ ট্ৰিম, ইয়াৰ আপোনালোকৰ মেনুৱেল আপোনালোকৰ উইণ্ড' ৰোল আপ ডাউনৰ কাৰণে গোটেই চিষ্টেমখিনি দিয়া আছে। ইয়াত আণ্ডাৰছাইজ ছাপৰ্টৰ কথা যদি ক'বলৈ যাওঁ, আণ্ডাৰছাইজ ছাপৰ্ট ইমান বহুত বেছি ভাল নহয় চাওক। ইয়াত আপোনালোকৰ মোৰ নিৰুমো বহুত বেছি পায়, নোপোৱা বুলি ক'লে ভুল হ'ব। এইফালে যদি চাবলৈ যাওঁ নিৰুম আছে, কিন্তু ইয়াৰ আপোনালোকৰ এই এই বস্তুটো, এই ছাপৰ্টটো আপোনালোকৰ
মানে কম আছে সিট ম্যানেজমেন্টত মানে যদি এইটো অলপ মানে ডাউন করে দিলে হয় তেতিয়াহলে হিন্দু হল যদি আমি চাবলৈ যাওঁ একদম নর্মেল সাফিসিয়েন্ট আপোনালোকৰ আন্ডাৰ হিচাপত ইয়াত পোৱা যাব আগপিনে পিছপিনে চাৰিওটা হেড্রেস আপোনালোকৰ নর্মেল হেড্রেস পাব কোনো ধৰণৰ এডজাষ্টেবল হেড্রেস নাপায় এতিয়া মেইন কথা আহিল আমাৰ ইঞ্জিন ইঞ্জিনৰ যদি কথা কবলৈ যাব লাগে তেতিয়াহলে আপোনালোকৰ 1 liter আপোনালোকৰ ইঞ্জিন পাব নেচাৰেলি এস্পিৰেটৰ আপোনালোকৰ পেট্ৰল ইঞ্জিন পাব 1 liter প্ৰায় আপোনালোকৰ 67 BHP পাৱাৰ আৰু আপোনালোকৰ পাৱাৰ আৰু 96-97 BHP আপোনালোকৰ টৰ্ক ই প্ৰডিউচ কৰে কুইড নেচাৰেলি এস্পিৰেটৰ পেট্ৰল ইঞ্জিন আপোনালোকৰ 1 liter ইঞ্জিন আপোনালোকে পাব 3 cylinder কিন্তু 4 cylinder নহয় 3 cylinder আপোনালোকৰ পেট্ৰল ইঞ্জিন পাব একদম মানে একদম সিল পে হৈ আছে গাড়ী একদম আপোনালোকৰ নতুন হৈ আছে 5,000 বা 5,500 কিলোমিটাৰ চলা গাড়ী প্ৰায় আপোনালোকে 3,90,000 টকাৰ ভিতৰত আপোনালোকে এইখন গাড়ী লৈ যাব পাৰিব ইয়াৰ মানে স্বাগত মটৰছত গোটেই ডিছক্ৰিপশ্যন বক্সত মই গোটেই ডিটেইলছখিনি দি থৈ দিছোঁ আপোনালোকে ফোন কৰিব আহিব গতিকে এইটোৱে আছিল আজিৰ ভিডিঅ' ভিডিঅ'টো চাই যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু মানে লাইক চেক কৰি দিব গতিকে ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ থেংক ইউ চ' মাছ লাভ ইউ অল